নমস্কার প্ৰীতি আৰু সম্ভাষণ জনাই পিংকু ব্লগলৈ স্বাগতম। এয়া মৰিগাঁও মায়ানগৰী মায়াঙৰ বুঢ়াবুঢ়ী মাছৰ বজাৰ। এই মাছৰ বজাৰখন আপোনাৰ উৰুকাৰ আগদিনাখনৰ পৰা বহে। মৰিগাঁৱৰ বিভিন্ন বিল, নদী বা ফিছাৰীৰ পৰা গোটেইবোৰ মাছ আহিলে ইয়াত একেলগে আনি বিক্ৰী কৰে। বহুত লোক ইয়াত আহি উপস্থিত হয়হি মাছ কিনিবলৈ। দেখিব পাইছে কিমান ডাঙৰ চিতল, কিমান ডাঙৰ চিতল দেখিব পাইছে। উৰুকাৰ দিনাখন লগে ভাগে মানে এসাঁজ খাবলৈ ইয়াৰ পৰা মৰিগাঁও নহয় অন্য অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত বহুত লোক আহি লৈ পেলাই মাছ কিনেহি। যিমান ডাঙৰ ডাঙৰ মাছ আছে আপোনাৰ দেখিব পাইছে, মাছৰ লানি বুলি ক'ব লাগিব। মাছ কিমান মাছ, কোনবিধ মাছ খাব আপোনাৰ মানে চকু থিয় হৈ যাব। প্ৰতিবিধ মাছে ইয়াত দেখিব পৰা গৈছে। মাছৰ বজাৰ নহয় মাছ, মানে এখন সমুদ্ৰৰ মাজতহে আপুনি সোমাইছে তেনে লাগিব। কিমান মাছ, কোনটো মাছ খাওঁ সেইটোৱে নিজৰ মানে ভুল লগা হৈ গৈছেগৈ। মাছ দেখিয়ে আপোনাৰ চকু থিয় হৈ গৈছে। বহুত ভাল লাগে, বহুত লোক আহি ইয়াত উপস্থিত হৈছে। এয়া মৰিগাঁও মায়াঙৰ যি বুঢ়াবুঢ়ী বজাৰ, বুঢ়াবুঢ়ী বজাৰৰ লগত এয়া মাছৰ বজাৰ বহে। উৰুকাৰ আগদিনাখনৰ পৰা এই মাছৰ বজাৰ বহে। কিমান মাছ আপোনালোকে দেখি আছে, মই যিমান দূৰলৈ দেখুৱাব পাৰোঁ দেখুৱাই আছোঁ। ইপিনে চিতল, থৰিয়া, গ্ৰাছ কাপ, বিকেট আদি কৰি চব মাছ ইয়াত আছে। যিমান ডাঙৰ চাইজৰ লাগে চব মাছে পাব। ভিডিঅ'টো চাই ভাল লাগে যদি লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।